Good morning everyone and welcome back to another blog. আজি ৰাতিপুৱাই হৈ উঠি মই মোৰ সকলো বস্তু বাহানি পেকিং কৰি মই যাবলৈ ওলালোঁ মোৰ নতুন এটা প্লেচলৈ বুলি মানে মই মোৰ বাসস্থান চেঞ্জ কৰিম এতিয়া ক'ত গৈ আছোঁ আপোনালোকক কৈ আছোঁ বাৰু অলপ সময় পিছত ঘৰত বহুত বেছি আৰাম কৰি ল'লোঁ মায়ে বনাই দিয়া ভাত খাই খাই এতিয়া আৰু নতুন জেগালৈ যাবলৈ ওলাইছোঁ একচুৱেলি মই অলপ মানুহটো হোমছিক হয় বাৰু সেইটো কাৰণে যোৱাৰ সময়ত অলপ বেয়াও লাগিছে বাৰু ক'ত গৈ আছোঁ মই আপোনালোকক ৰাস্তাত কৈ আছোঁ সৌফালে চাওক গাড়ীখন উলিয়াওঁতে মায়ে পূৰা দৌৰি ইফালে ৱালত একদম পূৰা লুকাই দিছে একচুৱেলি এইফালে সকলোকে বাই বাই দি মই ষ্টাৰ্ট কৰিলোঁ মোৰ জাৰ্ণি ক'ৰবালৈ যোৱাৰ আগত অকল নিজৰ পেট পূজাটো কৰিলেতো নহ'ব বাহনখনৰো পেট পূজা কৰিব লাগিব গতিকে ভালদৰে মোৰ গাড়ীখনকো পেট পূজা কৰি ল'লোঁ এইফালে মোৰ চকাকেইটাকো পেট পূজা কৰি ল'লোঁ ইহঁতকো বহুত দিন প্ৰেচাৰটো চেক কৰা নাছিলোঁ নহ'লে আকৌ ৰাস্তাত বহুত গোলমাল কৰিবতো আৰু মই এতিয়া সেই পাই গ'লোঁহি জাজি আৰু জাজি বুলি ক'লেই একদম ভোকটো বাঢ়ি আহে আৰু কাৰণ এইফালে দিচাং ধাবা এইফালে জাজি ধাবা আৰু নীলকণ্ঠৰ হাঁহৰ মাংসৰ কথাটো ক'বই নালাগে নহয় জানো কিন্তু আজি মই নুসোমাওঁ যিহেতু মোৰ বহুত বেছি দেৰি হৈ গৈছে অ' ৰ'ব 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 মই একচুৱেলি ক'ত গৈ আছোঁ আপোনালোকক কোৱাই হোৱা নাই নহয় মই আজি একচুৱেলি গৈ আছোঁ মৰিয়নি আৰু কি কামত গৈ আছোঁ সেইটো ক'ম বাৰু মই আপোনালোকক অকণমান তাৰ কাৰণে ৱেইট কৰিব লাগিব আৰু মই এতিয়া আহি পাই গ'লোঁহি টিয়ক গোটেই ৰাস্তা ফ'ৰ লেনৰ যি অৱস্থা পূৰা হিলি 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 আহিছোঁ মানে আৰু এইটো দেখিছে নহয় ৰাইট ছাইডে এইটো ঘৰ টাইপৰ কিবা এটা বনাই থৈছে ওখকৈ এইটো একচুৱেলি মই যোৰহাটত পঢ়া দিনৰে পৰা আছে মানে ইয়াত আছে আৰু বহুত জেগাত আছে নাজানো আৰু এই ফ'ৰ লেনৰ কামটো কেতিয়া শেষ হ'ব এই আমাৰ জনমটোতে মানে শেষ হ'লে ভাল হয় আৰু কাৰণ আমিও ফ'ৰ লেনৰ এক্সপিৰিয়েঞ্চ ল'ব লাগিবতো আৰু মই এইদৰে আহি আহি পাই গ'লোঁহি যোৰহাট শৈক্ষিক নগৰী যোৰহাট আৰু যোৰহাটখন মোৰ বহুত বেছি প্ৰিয় হয় কাৰণ মোৰ উচ্চ শিক্ষাৰ বাবে মই দুটা বছৰ ইয়াত অতিবাহিত কৰিছিলোঁ বহুত বেছি স্মৰণীয় দিন আছে যোৰহাটত বহুত বেছি ভাল লাগিল দুটা বছৰ ইয়াত থাকি মেলি এইফালে দেখিছে না আইনক্স আইনক্স দেখিলে মনত পৰে সেই ৰাতি 9টা বজাৰ শ্ব'টো চাবলৈ আহোঁ আমি ছানডে ছানডে বিৰাট বেছি ভাল লাগিছিল যোৰহাটত থাকি আৰু ফাইনেলি মই আহি পাই গ'লোঁহি মৰিয়নি আৰু মই য'ত থাকিম এইটো মই আপোনালোকক দেখাই দিছোঁ চাওক এখন গেটখন প্ৰথমতে খুলি ল'ব লাগিব ৰ'ব মই গেটখন খুলি লওঁ তাৰপিছত কৈ আছোঁ এইফালে গেটখন খুলি এতিয়া লাহেকৈ সোমাই আহিলোঁ আৰু সোমাই পিনে এইফালে দেখিছে এখন ডাঙৰ প্ৰকাণ্ড ফিল্ডৰ টাইপ একদম ধুনীয়া গাৰ্ডেন এৰিয়া হয় আৰু সেইটো দেখিছেনে সেই ঘৰটোতে হৈছে আজিৰ পৰা মোৰ থকাৰ বাসস্থান নতুন বাসস্থান মই আৰু একচুৱেলি আৰু মোৰ লগৰ দুটা থাকিব সিহঁতিকেইটা ৰৈ আছে চাগে মোক আদৰিবলৈ সেইকেইটা চাওক মোৰ কাৰণে ৰৈ আছে ধুনীয়াকৈ আদৰিবলৈ এই দুটা হৈছে মোৰ লগৰ এটা হৈছে পাৰ্থ আৰু এটা হৈছে কংকন এই দুয়োটাই মোৰ লগত থাকিব এইটো বাংলোত আৰু আজি বিৰাটে বেছি ভাল দিনত মই সোমাইছোঁহি মানে আজি আমাৰ গোটেই ষ্টাফখিনিয়ে মিলি পিনে ইয়াত লাঞ্চৰ মানে যোগাৰ কৰিছে আৰু এইয়া সকলোৱে পূৰা মাংস বনাই আছে পূৰা গোন্ধোৱাই থৈছে এইফালে চিকেন বনাইছে বোলে পাৰ্থই আৰু এইফালে হাঁহ বনাই আছে আমাৰ সুমন বা কলিগছ হয় ইমানেই ধুনীয়া গোন্ধাই আছে মানে মোৰ মানে একদম পূৰা ভোক লাগি আহিছিলে ন এতিয়া মানে ডগৰা খাম আৰু এইয়া এইফালে ছালাড বনাই আছে আৰু এতিয়া আমি গোটেইখিনি একেলগে ডাইনিং এৰিয়াত বহিছোঁ এইটো হৈছে আমাৰ ডাইনিং এৰিয়া আৰু একচুৱেলি আজি আমাৰ এইচ আৰ মেমো আহিছিল গুৱাহাটীৰ পৰা আৰু দুজন ছাৰ আহিছিল সকলোৰে লগত চিনাকি হ'লোঁ আৰু পাৰ্থ আৰু সুমন বাই বনোৱা মাংসৰে গোটেই তৃপ্তিৰ এসাঁজ সকলোৱে খালোঁ আৰু এইফালে আমাৰ কংকনে মোৰ বস্তুবিলাক নমোৱাত সহায় কৰি দিছে যিহেতু আজি মই প্ৰথম আহি পিনে সোমাইছোঁহি গতিকে ৰুম চুমবিলাক ঠিক ঠাক কৰি ল'ব লাগিব যিহেতু গোটেই দিনটো গাড়ী চলাই মেলি আহি পিনে এতিয়া ভাত পানী খাই মেলি ভাগৰ লাগিছে গতিকে কংকনে লাল চাহ খুৱাম বুলি ক'লে গতিকে বনোৱা বুলি ক'লোঁ ই পূৰা আদা চাদা দি লাল চাহ বনাইছে আৰু এইফালে মই পূৰা বাংলোৰ বাৰাণ্ডাতে চাহখিনি লৈ আহিলোঁ আমাৰ বাৰাণ্ডাৰ পৰা একদম ধুনীয়া হয় ভিউটো আগফালৰ আৰু ইয়াত বহি পিনে চাহ খায়ো ভাল লাগিছে পূৰা ধুনীয়া বতাহ বলি আছে ইয়াতে ধুনীয়াকৈ চাহকাপ খাই লৈছোঁ আৰু আমাৰ এইফালে ট্ৰেইনো দেখা পায় আমাৰ বাংলোৰটোৰ পৰা এইটো একচুৱেলি ট্ৰেইন লাইনটো মৰিয়নি জংচঙৰ পৰা যোৰহাট টাউনলৈ যোৱা লাইনটো হয় যিহেতু আজি আমি ৰুমটোত প্ৰথম সোমাইছোঁ গতিকে এইফালে ধুনীয়াকৈ ধূনা জ্বলাই লৈছোঁ আৰু চাৰিওফালে মই ধূনা দি দিলোঁ ৰুমটোত কাৰণ যিহেতু এইবিলাক ব্ৰিটিছৰ দিনৰে বাংলো হয় গতিকে ভূত পেট থাকিব পাৰে আজিৰ পৰা যাতে চব গুচি যায় আৰু আমাক ভয় চয় নোখোৱায় গতিকে চাৰিওফালে ধূনা দি ল'লোঁ এতিয়া আমি গোটেইকেইটা ওলাই আহিলোঁ মৰিয়নি টাউনলৈ বুলি সৰু সুৰা খুচুৰা বস্তু কিছুমান কিনিবলৈ আছিলে কিছুমান বস্তু ঘৰৰ পৰা লৈয়ে আহিছিলোঁ আৰু যিহেতু মৰিয়নি নতুনকৈ আহিছোঁ একো চিনি নাপাওঁ গতিকে খোজকাঢ়ি মেলি ঘূৰিছোঁ আৰু দোকানবিলাকো চিনাকি হ'ব ক'ত কি পায় আৰু এতিয়া আমি আহি পাই গ'লোঁহি বজাৰ কৰি মেলি আৰু এতিয়া মোৰ বাহনখন থ'বলৈ এইফালে আমাৰ যিজন চকীদাৰ দাদা আছে তেওঁ এই গেৰেজটো খুলি দিছে এই গেৰেজটো দেখিছেনে একদম ব্ৰিটিছৰ দিনৰ গেৰেজ হয় দেখি পিনে একদম টাৰ্জানৰ গেৰেজ নিচিনা লাগিছে
গেৰেজ টো ইমান ডাঙৰ নহয় তো ধুনিয়াকে চাই মেলি গাড়ীখন ইয়াতে ভৰালো মই আৰু আজিৰ পৰা ইয়াতে মোৰ বাহনখন থাকিব আৰু তাতে সেফলি থাকিলে হয় আৰু বাকী একো টেনচন নাই চকীদাৰ দাদাজন থাকিব বাৰু একো টেনচন নাই আৰু এতিয়া আমি ৰাতিৰ সাজৰ বাবে যুঁজা কৰা ষ্টাৰ্ট কৰিলোঁ এইফালে মই চাউল ধুই আছোঁ ভাত পাতিবলৈ আৰু এটা দাইল পাতি দিলে লগৰটোৱে আৰু দিনৰ যিহেতু গোটেই মাংসখিনি আছেই গতিকে দাইলৰ পাতি দিম আৰু ভাত পাতি দিছোঁ আৰু নিৰামিষ কিবা এখন বনাই দিম আৰু বছ আৰু হৈ যাব এইফালে লগৰটোৱে নিৰামিষ চব্জি এখন বনাই দিওঁ বুলি ক'লে আৰু সি ধুনীয়াকৈ নিৰামিষ চব্জি এখন বনাই আছে তাৰপিছত আমি খাই বৈ গোটেই তিনিটা শুই যাম আৰু নতুন বাংলোত আৰু আজি ব্লগটো ইয়াতে সামৰি বুলি ভাবিছোঁ বহুত বেছি দীঘলো হৈ গ'ল আৰু ভাগৰ লাগিছে গোটেই তিনিটাৰ এতিয়া নতুন ব্লগবিলাক মোৰ আমাৰ এই নতুন বাংলোৰ পৰা চাই থাকিব পাব গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে ফেচবুকত চাই আছে মোৰ প্ৰফাইলটো ফ'ল' কৰি দিব তো আজিলৈ আহিছোঁ বাই বাই